পুনৰুত্তপ্ত হৈ পৰিছে মৰিয়নি সীমান্ত অসমৰ মাটিত ৰাজহুৱা স্মশান নিৰ্মাণত বাধা দিছে নগাই নগা দুৰ্বৃত্তয় আৰু মৰিয়নিৰ অসম নাগালেণ্ড সীমান্তৰ মগৈৰ গাঁৱত অসম চৰকাৰৰ পুঁজিৰে পঞ্চায়তে নিৰ্মাণ কৰা এখন স্মশান ভয় ভাবুকিৰে বন্ধ কৰিছে নগাই উল্লেখযোগ্য যে মগৰৈৰ গাঁৱত অসমৰ মাটিত স্থানীয় পঞ্চায়তৰ অধীনত নিৰ্মাণ কৰি থকা হৈছে এখন ৰাজহুৱা স্মশানৰ কিন্তু মঙলবাৰে হঠাৎ মগৰৈ গাঁৱত উপস্থিত হ'ল নাগালেণ্ডৰ চেয়াৰমেন বস্তিৰ গাঁওবুঢ়া নাগালেণ্ডৰ চৰকাৰী এগৰাকী মহিলা দণ্ডাধীশৰ লগতে নগা আৰক্ষী আৰু বহু সংখ্যক নগা সাধাৰণ লোক আৰু তাৰ পিছতেই চেপা উত্তেজনা মগৰৈ গাঁৱত উপস্থিত হৈ নগা দলটোৱে স্মশান নিৰ্মাণত বাধা প্ৰদান কৰে আৰু এই খবৰ লাভ কৰি মগৰৈ গাঁৱৰ শতাধিক পুৰুষ মহিলা ওলাই আহি নগা দলটোক ঘেৰাও কৰে আনহাতে অসম চৰকাৰৰ তৰফৰ পৰা ঘটনাস্থলীত উপস্থিত হৈছে তিতাবৰৰ মহকুমাধিপতি দণ্ডাধীশ বিশ্বজিৎ বৰা তথা মৰিয়নিৰ আৰক্ষীৰ এটা দল আৰু অসম প্ৰশাসনৰ সন্মুখত নাগালেণ্ডৰ চেয়াৰমেন বস্তিৰ চেয়াৰমেন সহিতে প্ৰশাসনৰ দলটোৱে সেই ভূমিত কোনোপধ্যে শ্মশান বনাবলৈ দিয়া নহ'ব বুলি হুমকি প্ৰদান কৰিছে নগা দলটোৱে আৰু এই মুহূৰ্তত আমি পোনে পোনে ঘটনাস্থলীলৈ লৈ যাম আপোনালোকক অধিক জানি সংযুক্ত হৈছে আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ সৈতে জ্যোতিপ্ৰসাদ কি হৈছিল বৰ্তমান তাত দেখা গৈছে দুয়োখন ৰাজ্যৰ বিষয়ববীয়া উপস্থিত আছে নিশ্চয় গীতাশ্ৰী চক কিছুদিন পূৰ্বে ৰণখামত নগাই আহি মুকলিকৈ আচলতে থমকি দি চাহ গছ কাটি থৈ গৈছিল ইয়াৰ পাছৰ আচলতে এটা সুখেক নহওঁতেই অসম নগালেণ্ড সীমান্তৰ যি মগৰৈ গাঁও আছে যি ৰাজহ গাঁও মগৰৈ গাঁৱত এটা ৰাজহুৱা শ্মশান তাত নিৰ্মাণ কৰিছিল অসম যি অসম চৰকাৰৰ যি 17 নং পূব নকছাৰী গাঁও পঞ্চায়তৰ অধীনত 390,000 টকাৰ এটা শ্মশান শ্মশান নিৰ্মাণ কৰিছিল প্ৰফুল্ল গগৈ নামৰ এজন লোকৰ যি পৰৱৰ্তী বাতৰিত আপোনাৰ পৰা জানিম অধিক মৰিয়নিৰ শেহতীয়া পৰিস্থিতি সম্পৰ্কে জ্যোতিপ্ৰসাদে জনাই যাব।